গুড মৰ্ণিং বন্ধু বান্ধৱীসকল মই এতিয়া টিউশ্যনলৈ বুলি ওলাইছোঁ যিহেতু বিহু আহি আছে বিহু উপলক্ষে দুদিন পূৰ্বে ঘৰলৈ যাব ওলাইছোঁ আৰু যোৱাৰ আগমুহূৰ্তত মই টিউচনটো কৰি যাওঁ আৰু চাওকচোন মোৰ ষ্টুডেণ্টে পঢ়িয়ে আছে টিউশ্যনৰ পৰা আহি সদায় দৰে মই প্ৰথমে মূৰ্তিটো পৰিষ্কাৰ কৰিলোঁ আৰু ধূপ চাকি জ্বলালোঁ ধূপ চাকি জ্বলোৱা হোৱাৰ পিছত মই ৰুমটো অলপ পৰিষ্কাৰ কৰিলোঁ কাৰণ কিয়নো বহুদিনলৈকে প্ৰায় এসপ্তাহ দহ দিনমান ৰুমটো এনেদৰে থৈ যাম আৰু অলপ লেতেৰা হৈছিলে সেইকাৰণে পৰিষ্কাৰ কৰি থৈ আহিছোঁ আৰু এনেদৰে মই এতিয়া যাবলৈ ওলালোঁ আৰু যাত্ৰা পথত এইখন চাওকচোন বিহুৰ যিহেতু আহি আছে সেয়েহে মানুহৰ বজাৰত ভিৰ আৰু এইখন কি কোনখন বজাৰ আপোনালোকে বাৰু জান ধৰিব পাৰিছেনে মোৰ ভ্লগত দেখিয়ে থাকে কমেণ্ট কৰি জনাবচোন আৰু ফাইনেলি আহি আহি মই পাই গ'লোঁ মোৰ গাঁওখন আৰু গাঁৱৰ পৰিৱেশ আপোনালোকে জানেই কেনেকুৱা আৰু কেইদিনমান মই ঘৰৰ পৰা আমি পিনি ভ্লগবোৰ দিম আমাৰ ঘৰখন কেনেকুৱা বা কি কথা বতৰা কেনেকুৱা পৰিৱেশ আমাৰ ঘৰত এইবোৰ দেখুৱাবলৈ চেষ্টা কৰিম আজিলৈ বাই